লগৰী লামডিঙত শিশু সৰবৰাহৰ সন্দৰ্ভত সজাগতা সভা অনুষ্ঠিত হয়। আৰক্ষী আৰু নেশ্যনেল এণ্টি ক্ৰাইম হিউমেন ৰাইট কাউন্সিল অৱ ইণ্ডিয়াৰ সহযোগত অনুষ্ঠিত হয় এই সজাগতা সভা। কাৰ্যসূচীত লামডিং আৰক্ষীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া, নেশ্যনেল এণ্টি ক্ৰাইম হিউমেন ৰাইট কাউন্সিল অৱ ইণ্ডিয়াৰ অসমৰ উপসভাপতি পিংকু দে উপস্থিত থাকে। আনহাতে সজাগতা সভাত অঞ্চলটোৰ স্থানীয় ৰাইজেও অংশগ্ৰহণ কৰে। এনেদৰে ৰেল নগৰী লামডিঙত শিশু সৰবৰাহ সন্দৰ্ভত সজাগতা সভা অনুষ্ঠিত হয়। আৰক্ষী আৰু নেশ্যনেল ক্ৰাইম হিউমেন ৰাইট কাউন্সিল অৱ ইণ্ডিয়াৰ সহযোগত অনুষ্ঠিত হয় এই সজাগতা সভা। কাৰ্যসূচীত লামডিং আৰক্ষীৰ ভাৰপ্ৰাপ্ত বিষয়া আৰু নেশ্যনেল এণ্টি ক্ৰাইম হিউমেন ৰাইট কাউন্সিল অৱ ইণ্ডিয়াৰ অসমৰ উপসভাপতি পিংকু দে উপস্থিত থাকে। আনহাতে এই সজাগতা সভাত অঞ্চলটোৰ স্থানীয় একাংশ লোকে অংশগ্ৰহণ কৰে। শিশু সৰবৰাহৰ ক্ষেত্ৰত গাঁও অঞ্চলৰ ৰাইজ কেনেদৰে সজাগ হ'ব লাগিব সেই সন্দৰ্ভত আৰক্ষী তথা প্ৰশাসন বিষয়ে এই সজাগতা সভাৰ জৰিয়তে অৱগত কৰে অঞ্চলটোৰ একাংশ মুৰব্বীক। ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনেদৰে সজাগতা সভা অনুষ্ঠিত হৈ আহিছে, আৰক্ষীয়ে অনুষ্ঠিত কৰি আহিছে। আৰক্ষীৰ লগতে একাংশ অনুষ্ঠান প্ৰতিষ্ঠানৰ সহযোগত অনুষ্ঠিত হৈ আহিছে এনেদৰে সজাগতা সভা। ৰাজ্যৰ আন আন প্ৰান্তৰ লগতে ৰেল নগৰী লামডিঙতো শিশু সৰবৰাহ শীৰ্ষক সজাগতা সভা অনুষ্ঠিত হয়। আৰক্ষী আৰু নেশ্যনেল এণ্টি ক্ৰাইম হিউমেন ৰাইট কাউন্সিল অৱ ইণ্ডিয়াৰ সহযোগত অনুষ্ঠিত হয় এই সজাগতা সভা। কাৰ্যসূচীত লামডিং আৰক্ষী ভাৰপ্ৰাপ্ত বিষয়া আৰু নেশ্যনেল এণ্টি ক্ৰাইম হিউমেন ৰাইট কাউন্সিল অৱ ইণ্ডিয়াৰ অসমৰ উপসভাপতি পিংকু দে উপস্থিত থাকে। এই সজাগতা সভাত অঞ্চলটোৰ একাংশ স্থানীয় ৰাইজে অংশগ্ৰহণ কৰে আৰু শিশু সৰবৰাহ, শিশু শ্ৰমিক আদিৰ সন্দৰ্ভত এই সজাগতা সভাত অঞ্চলটোৰ স্থানীয় ৰাইজক অৱগত কৰে।